শপতগ্রহণ অনুষ্ঠান এই শপতগ্রহণ অনুষ্ঠানৰ বাবে ৰাষ্ট্ৰপতি ভৱন সজাই পৰাই তোলা হৈছে আৰু একেটা সময়তে নৰেন্দ্ৰ মোদীৰ শপতগ্রহণ অনুষ্ঠানত প্ৰধানমন্ত্ৰী ৰূপে তৃতীয়বাৰৰ বাবে শপত লবলগীয়া এই অনুষ্ঠান সন্ধিয়া 7:15 অনুষ্ঠিত হ'ব কিন্তু এই মুহূৰ্তত তৃতীয় লিংগৰ লোকক আমন্ত্ৰণ জনোৱাৰ পিছত তেওঁলোক গৈ উপস্থিত হৈছে আৰু নৰেন্দ্ৰ মোদীৰ অনুষ্ঠানলৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা তৃতীয় লিংগৰ লোকক ইতিমধ্যে আমন্ত্ৰণ জনাইছে আৰু তেওঁলোক গৈ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত হৈছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাব বিচাৰিছোঁ, নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানক লৈ চৰ্চা হৈছিল আৰু শপত গ্ৰহণ অনুষ্ঠানক লৈ সকলোৰে দৃষ্টি আছে, বিশ্বৰ বিভিন্ন প্ৰান্তৰ নেতাৰ আগমন ঘটিছে আৰু একে সময়তে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানলৈ ইতিমধ্যে আগমন ঘটিছে তৃতীয় লিংগৰ লোকৰ। তৃতীয় লিংগৰ লোকে ইতিমধ্যে অংশগ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীৰ শপতগ্ৰহণ অনুষ্ঠানত। নৰেন্দ্ৰ মোদীৰ শপতগ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব তৃতীয় লিংগৰ লোকে আৰু এই শপতগ্ৰহণ অনুষ্ঠানলৈ বিভিন্ন প্ৰান্তৰ পৰা তৃতীয় লিংগৰ লোক আহিছে। লক্ষণীয় বিষয়টো হৈছে যে নৰেন্দ্ৰ মোদীৰ শপতগ্ৰহণ অনুষ্ঠান তৃতীয়বাৰৰ বাবে শপত ল'ব, তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰীৰূপে শপতগ্ৰহণ কৰিব আৰু নিশ্চিতভাৱে এই শপতগ্ৰহণ অনুষ্ঠানক লৈ সকলোৰে মাজত যি এটা কৌতূহল আছিল যে শপত ল'ব নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে এন ডি এ চৰকাৰ আকৌ গঠন কৰিব, কিন্তু তাৰ মাজতে বহু টুইষ্ট আহিছিল যে এন ডি এ নে ইণ্ডিয়া চৰকাৰ হ'ব, এই বিষয়বোৰক লৈ বিভিন্নজনে প্ৰশ্ন কৰিছিল, কিন্তু তাৰ মাজতেই শপত গ্ৰহণ অনুষ্ঠানত এইবাৰ তৃতীয় লিংগৰ লোকক আমন্ত্ৰণ জনাইছে। নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত তৃতীয় লিংগৰ লোকক বিশেষ অতিথি হিচাপে আমন্ত্ৰণ জনাইছে আৰু দেশৰ বিভিন্ন প্ৰান্তৰ পৰা তৃতীয় লিংগৰ লোক ইতিমধ্যে উপস্থিত হৈছেগৈ। তৃতীয় লিংগৰ লোক গৈ উপস্থিত হৈছেগৈ নৰেন্দ্ৰ মোদীৰ শপতগ্ৰহণ অনুষ্ঠানত আৰু শপতগ্ৰহণ অনুষ্ঠানত তেওঁলোকে অংশগ্ৰহণ কৰিব। লক্ষণীয় বিষয়টো হৈছে যে নৰেন্দ্ৰ মোদীৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত ল'বলগীয়া এই অনুষ্ঠানক লৈ দেশৰ ভিন্ন প্ৰান্তত চৰ্চা আৰু তাৰ মাজতেই আজিৰ দিনটো, আজিৰ সন্ধিয়া 7:15 এই মহেন্দ্ৰখন, যিটো ক্ষণত সকলোৱে চাব যে প্ৰধানমন্ত্ৰী হিচাপে তৃতীয়বাৰৰ বাবে শপত লোৱাৰ সেই মুহূৰ্তটো, দেশত নৰেন্দ্ৰ মোদীৰ আকৌ চৰকাৰ, এন ডি এৰ আকৌ চৰকাৰ হ'ব আৰু এই চৰকাৰে কেনেদৰে দেশৰ উন্নয়ন, দেশৰ প্ৰগতিত আগবঢ়াই নিবলৈ সক্ষম হ'ব সেই মুহূৰ্তটোত বিভিন্নজনে চিন্তা চৰ্চা কৰিছে। আৰু তাৰ মাজতে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে তৃতীয় লিংগৰ লোকক ইতিমধ্যে আমন্ত্ৰণ জনাইছে নৰেন্দ্ৰ মোদীৰ শপতগ্ৰহণ এই অনুষ্ঠানলৈ। কেতবোৰ মন্তব্য আছে, সেয়াও আমি শুধৰাবলৈ চেষ্টা কৰিম কিছু সময়ৰ পিছত, কিন্তু এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ যে নৰেন্দ্ৰ মোদীৰ এই শপতগ্ৰহণ অনুষ্ঠান তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব যিহেতু এন ডি এৰ চৰকাৰ, গতিকে লক্ষণীয় বিষয়টো হৈছে দেশৰ বিভিন্ন প্ৰান্তৰ তৃতীয় লিংগ নৰেন্দ্ৰ মোদীৰ অনুষ্ঠানলৈ আহিছে, শপতগ্ৰহণ অনুষ্ঠানলৈ আহিছে, অংশ ল'বলৈ আহিছে। তেওঁলোকে কি মন্তব্য কৰিছে যে বাৰে বাৰে নৰেন্দ্ৰ মোদীৰ চৰকাৰে আহক, তেওঁলোকে বিচাৰিছে যে নৰেন্দ্ৰ মোদীৰ চৰকাৰে আহক, বাৰে বাৰে এন ডি এৰ চৰকাৰে আহক। নৰেন্দ্ৰ মোদীয়ে এই 15 বছৰেই নহয়, 10টা বছৰ কটোৱাৰ পিছত এই 5টা বছৰৰ বাবে আগবাঢ়ি গৈছে, এই 15টা বছৰেই নহয়, তাৰ পিছতো নৰেন্দ্ৰ মোদীয়েই থাকক দেশৰ প্ৰধানমন্ত্ৰী হিচাপে, সেয়া সকলোৱে বিচাৰিছে। মোদীৰ শপতগ্ৰহণত অংশ ল'বলৈ দেশৰ ভিন্ন প্ৰান্তৰ তৃতীয় লিংগ আহিছে, সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ। ভিন্ন প্ৰান্তৰ পৰা তেওঁলোক আহিছে, ক'ৰ ক'ৰ পৰা আহিছে সেয়াও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। কোনোগৰাকী আহিছে ভূপালৰ পৰা, তাৰ সমান্তৰালভাৱে আন কোনো লোক আহিছে ভাৰতবৰ্ষৰ অন্য প্ৰদেশৰ পৰা। গতিকে বিভিন্ন প্ৰান্তৰ পৰা তৃতীয় লিংগৰ লোক আহি উপস্থিত হৈছে নৰেন্দ্ৰ মোদীৰ শপতগ্ৰহণ অনুষ্ঠানত। ৰাষ্ট্ৰপতি ভৱনত অনুষ্ঠিত এই অনুষ্ঠানক লৈ ইতিমধ্যে দেশজুৰি, ইতিমধ্যে বিশ্বজুৰি চৰ্চা, বিশ্বৰ বিভিন্ন প্ৰান্তৰ নেতাৰো আগমন ঘটিছে আৰু একে সময়তে তেওঁলোকে নৰেন্দ্ৰ মোদীৰ চৰকাৰ কিয় বিচাৰিছে, কিয় নৰেন্দ্ৰ মোদীৰ চৰকাৰ হোৱাৰ বাবে ভাল পাইছে, সেই মন্তব্যও কৰিছে আজি সংবাদ মাধ্যমৰ আগত। और हमें बहुत अच्छा लगा कि अब ट्रांसजेंडर्स को भी इतनी सारी राइट्स मिलने लगे मोदी जी के राज में, जो कभी कांग्रेस में कभी नहीं हुआ, पर मोदी जी के राज में ये सब होने लगा है। देखो अब ट्रांसजेंडर्स भी बराबर अपने इक्वल राइट्स के लिए बोलते थे, पर मोदी जी ने उसको पूरा सपोर्ट किया। और थैंक यू सो मच कि इस बार फिर मोदी सरकार आए तीसरी बार फिर, और हर बार वही आए, हर घर मोदी, घर घर मोदी। मैं भोपाल से आई हूँ और हमें बहुत अच्छा लगा कि अब ट्रांसजेंडर्स को भी इतनी सारी राइट्स मिलने लगे मोदी जी के राज में, जो कभी कांग्रेस में कभी नहीं हुआ, पर मोदी जी के राज में ये सब होने लगा है। देखो अब ट्रांसजेंडर्स भी बराबर अपने इक्वल राइट्स के लिए बोलते थे, पर मोदी जी ने उसको पूरा सपोर्ट किया। और थैंक यू सो मच कि इस बार फिर मोदी सरकार आए तीसरी बार फिर, और हर बार वही आए, हर घर मोदी, घर घर मोदी।